নমস্কাৰ বন্ধু বান্ধৱীসকল ৱেলকাম টু ষ্টাডি ইনচাইট অসম বুৰঞ্জীৰ আহোম ডাইনেষ্টিৰ আমি থাৰ্টি কুৱেশ্যন ছিৰিজ ষ্টাৰ্ট কৰিছিলোঁ অলৰেডি ফাৰ্ষ্ট ভিডিঅ' আপলোড কৰা হৈছে এইটো হৈছে আপোনালোকৰ ছেকেণ্ড ভিডিঅ' ফাৰ্ষ্ট ভিডিঅ'ৰ লিংক ডেছক্ৰিপশ্যনত দিয়া হৈছে আপোনালোকে গৈ চেক কৰিব পাৰে ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগত মই আপোনালোকৰ আগত এটি ইনফৰ্মেশ্যন শ্বেয়াৰ কৰিব বিচাৰিছোঁ যে আমাৰ পৰা ৰিলিজ কৰা হৈছে আছাম হিষ্ট্ৰি ই বুক ইয়াত আপোনালোকে এণ্টায়াৰ আছাম হিষ্ট্ৰি পাব প্ৰি হিষ্ট্ৰীৰ পৰা ডেট ইজ ডান অফ ডাইনেষ্ট্ৰীৰ পৰা অসম আফটাৰ ইণ্ডিপেণ্ডেঞ্চলৈকে আপোনালোকে ইয়াত পাব চ' লিংক ডেছক্ৰিপশ্যনত দিয়া আছে আপোনালোকে লিংকত ক্লিক কৰি কিনে কিনিব পাৰে বোলক কুৱেশ্যন নম্বৰ ওৱান আমি চাওঁ ডিউৰিং থাৰ্টিনটি ছিক্স টু থাৰ্টিন এইটি দ্য বৰগোহাঁই এণ্ড বুঢ়াই কেৰিড অ'ন দ্য এডমিনিষ্ট্ৰেচন অফ আহোমছ হু ৱাজ দ্য নেক্সট আহোম কিং আফটাৰ ডেম লাষ্ট ভিডিঅ'ত মই আপোনালোকক কৈছিলোঁ যে চুতুফাৰ ডেথৰ পিছত চাৰি বছৰৰ কাৰণে আমি কোনো আহোম ৰজা দেখিবলৈ নাপাওঁ ছ' এই সময়ছোৱাত বুঢ়াগোহাঁই আৰু বৰগোহাঁইসকলে সকলো আহোমৰ এডমিনিষ্ট্ৰেশ্যন কাম কাজ চাইছিলে ছ' এই চাৰি বছৰৰ পিছত নেক্সট আহোম ৰজা কোনে হৈছিলে ছ' অপশ্যনবোৰৰ মাজৰ আপোনালোকৰ শুদ্ধ এন্সাৰটো হৈছে অপচন এ টাউ খামটি চুটুফাৰ পিছত টাউ খামটি হৈছিলে নেক্সট আহোম ৰজা ব'লক আমি নেক্সট কুৱেশ্যন চাওঁ নেক্সট কুৱেশ্যন ইয়াত কোৱা হৈছে হু ৱাজ দ্য ফাদাৰ অফ চুডাংফা চুডাংফাৰ পিতৃৰ নাম কি আছিলে ছ' অপচনবোৰৰ মাজত আপোনালোকৰ কাৰেক্ট এন্সাৰটো হৈছে অপশ্যন এ টাউ খামটি কুৱেশ্যন নম্বৰ থ্ৰী হুইচ আহোম কিং ৱাজ পপুলাৰলি ন'ন এজ বামুণী কোঁৱৰ কোন আহোম ৰজাক আমি বামুণী কোঁৱৰ বা বামুণী ৰজা বুলি আমি জানো ছ' অপশ্যনবোৰৰ মাজত আপোনালোকৰ শুদ্ধ এন্সাৰটো হৈছে অপশ্যন এ চুডাংফা চুডাংফাক আমি বামুণী কোঁৱৰ বা বামুণী ৰজা বুলিও জানো চুডাংফাক বামুণী কোঁৱৰ কিয় হয় আমি নেক্সট কুৱেশ্যনটোত পঢ়িম বোলক আমি চাওঁ কুৱেশ্যন নম্বৰ ফ'ৰ ৱাই চুডাংফা ৱাজ কল্ড বামুণী ৰজা চুডাংফাক বামুণী ৰজা বুলি কিয় কোৱা হয় চ' অপশ্যনবোৰৰ মাজত আপোনালোকৰ শুদ্ধ এনচাৰটো হৈছে অপচন এ হি ৱাজ ৰেইড এণ্ড ব্ৰট আপ ইন আ ব্ৰাহ্মীণ ফেমিলী চুডাংফাক ব্ৰাহ্মীণ ফেমেলীয়ে তুলি তালি ডাঙৰ কৰিছিলে চ' তেওঁক আমি বামুণী ৰজা বা বামুণী কোঁৱৰ বুলি জানিবলৈ পাওঁ চ' চুডাংফাৰ পিতৃতাও খামটিৰ দিনত ফাৰ্ষ্ট কুইন বৰৰাণী তেওঁ ছেকেণ্ড কুইনক ফলচলি একিউজ কৰি মিছাকৈ একিউজ কৰিছিলে আৰু মাৰি পেলাবলৈ অৰ্ডাৰ দিছিলে বাট কিছু লোকসকল ছেকেণ্ড ৰাণীক হাবুঙত পঠাই দিছিলে ছ' হাবুঙত এটি ব্ৰাহ্মীণ ফেমিলীত চুডাংফাৰ জন্ম হয় এই ব্ৰাহ্মীণ ফেমিলিয়ে চুডাংফাক তুলি তালি ডাঙৰ কৰিছিলে চ' তেনেকৈ আমি চুডাংফাক বামুণী কোঁৱৰ বুলি জানিবলৈ পাওঁ কুৱেশ্যন নম্বৰ ফাইভ হুইচ আহোম কিং মেইড দ্য কেপিটেল এট ছাৰাগ নিয়ৰ দিহিং ৰিভাৰ চ' অপশ্যনবোৰৰ মাজত আপোনালোকৰ সুধো এন্সাৰটো হৈছে অপচন ডি চুডাংফা চুডাংফা তেওঁ নিজৰ কেপিটেল দিহিং নদীৰ ওচৰত স্থাপিত কৰিছিলে কুৱেশ্যন নাম্বাৰ ছিক্স ডিউৰিং হুজ ৰেইন মাৰ্কছ দ্য ফাৰ্ষ্ট ষ্টেজ ইন গ্ৰোথ অফ হিন্দুইজম ইন আহোম ডাইনেষ্টি আগতে আহোমসকলে নিজৰ ট্ৰাইবেল গডছক পূজা কৰিছিলে কিন্তু কাৰ দিনত আমি হিন্দুইজিমৰ গ্ৰোথ আমি দেখিবলৈ পাওঁ কাৰ দিনত আমি হিন্দু ধৰ্ম বা হিন্দু গডছক পূজা কৰা আমি দেখিবলৈ পাওঁ ছ' অপচনবোৰৰ মাজত আপোনালোকৰ শুদ্ধ এন্সাৰটো হৈছে অপশ্যন এ চুডাংফা চুডাংফাৰ দিনৰ পৰা আমি ফাৰ্ষ্ট হিন্দু ধৰ্ম বা হিন্দু গডছক পূজা কৰা আমি দেখিবলৈ পাওঁ কুৱেশ্যন নম্বৰ ছেভেন হুইচ অফ দ্য ফলিং আহোম কিং ইনিচিয়েটেড দ্য চিঙৰি ঘৰ উঠা চেৰেমনী চ' আপোনালোকৰ অপশ্যনবোৰৰ মাজত শুদ্ধ এন্সাৰটো হৈছে অপশ্যন ডি চুডাংফা চুডাংফা তেওঁ চিঙৰি ঘৰ উঠা ছেৰেমনী ফাৰ্ষ্ট ইনিচিয়েট কৰিছিলে হোৱাট ইজ চিঙৰী ঘৰ উঠা ছেৰেমনী চ' অপশ্যনবোৰৰ মাজত আপোনালোকৰ শুদ্ধ এন্সাৰটো হৈছে অপচন এ দ্য ট্ৰেডিচনেল টাই আহোম কৰ্নেশ্বন চেৰেমনী অফ কিংছ শিঙৰী গছেৰে বনোৱা এটি ঘৰত আহোমসকলৰ প্ৰিন্সক ৰজা বনোৱা হয় মানে ৰাজ্য অভিষেক কৰা হয় চ' ইয়াকে চিঙৰি ঘৰ উঠা ছেৰেমণী বুলি কোৱা হয় কুৱেশ্যন নম্বৰ নাইন আহোম কৰ্নেশ্যন হল কল চিঙৰি ঘৰ ৱাজ কনষ্ট্ৰাকটেড অফ অপশ্যনবোৰৰ মাজত আপোনালোকৰ শুদ্ধ এন্সাৰটো হৈছে অপচন এ উটছ শিঙৰী ঘৰটো আপোনালোকৰ উটছেৰে কনষ্ট্ৰাক কৰা হয় বোলো কুৱেশ্যন নম্বৰ টেন চাওঁ ইন দ্য চিঙৰি ঘৰ উঠা চেৰেমনী অফ আহোম কিংছ টু পিপল ৱেৰ এক্সাইল্ড ফাৰ ফ্ৰম দ্য কেপিটেল এজ ইট ৱাজ বিলিভ ডেট অল দ্য ইৱিলৰ ইল ওমেন্স অব দ্য নিউ কিংছ এণ্ড কুইন্ছ উইল লিভ উইথ দেম ছাচ পিপল ৱেৰ কল্ড এছ প্ৰিভিয়াছ কুৱেশ্যনবোৰত আমি চিঙৰি ঘৰ উঠা মানে কি হয় আমি অলৰেডি চালোঁ চ' এই চেৰেমনিত ৰাজকোঁৱৰক যেতিয়া ৰজা বনোৱাৰ আগত গা ধোৱা হয় আৰু সেই গা ধোৱাৰ অৱশিষ্ট বা শেষ পানীখিনি তলত থকা কোনোবা মানুহৰ গাত যদি লাগি যায় তেতিয়া মানুহগৰাকীক দূষিত বা অসুচি ব্যক্তি বুলি ভবা হয় আৰু তেতিয়া সেইজন ব্যক্তিক ৰাজস্থান বা আহোম কেপিটেলৰ পৰা চিৰ জীৱনৰ কাৰণে বাহিৰ কৰি দিয়া হয় আৰু সেই ব্যক্তিগৰাকীক নেওচা যোৱা বুলি কোৱা হয় চ' আপোনালোকৰ কাৰেক্ট এন্সাৰটো হৈছে অপশ্যন চি নেওচা যোৱা কুৱেশ্যন নম্বৰ এলেভেন ইন আহোম কিংডম দ্য দেউদাই ৰেফাৰ্চটো অপশ্যনবোৰৰ মাজত আপোনালোকৰ শুদ্ধ এন্সাৰটো হৈছে অপচন এ পৃষ্ট আহোমসকলৰ ৰাজত্ব কালত পূজাৰীক দেওধাই বুলি কোৱা হৈছিলে পৃষ্টক কুৱেশ্যন নম্বৰ টুৱেলভ ডিউৰিং হুইচ কিং আহোম ক্ৰনিকেলছ ডেছক্ৰাইবড হিম এছ গুড কিং এণ্ড দ্য পিপল আণ্ডাৰ হিম ৱেৰ হেপী এণ্ড প্ৰচপেৰাছ অপশ্যনবোৰৰ মাজত আপোনালোকৰ শুদ্ধ এন্সাৰটো হৈছে অপশ্যন ডি ছুচেনফা আহোম বুৰঞ্জীৰ পৰা আমি গম পাওঁ যে ছুচেনফা তেওঁ গুড কিং আছিলে আৰু তেওঁৰ দিনত লোকসকল হেপী আছিলে কুৱেশ্যন নম্বৰ থাৰ্টিন দ্য অনলি ট্ৰেভেল উইচ ৱাজ ৰেকৰ্ডেড ডিউৰিং চুচেনফা ৰেইন ৱাজ দ্য ৰেড বাই অপশ্যনবোৰৰ মাজত আপোনালোকৰ শুদ্ধ এনচাৰটো হৈছে অপশ্যন এ টাংছু নাগা চুচেনফাৰ দিনত জাষ্ট এটা ৰিভল্ট হৈছিলে আৰু টাংছু নাগাসকলে এই ৰিভল্টটো কৰিছিলে কুৱেশ্যন নম্বৰ ফ'ৰ্টিন দ্য ফাৰ্ষ্ট আহোম কছাৰী বেটল টুক প্লেচ ডিউৰিং দ্য ৰেইন অফ ছুহেনফা ষ্টেটমেণ্টটো দ্য ফাৰ্ষ্ট আহোম কছাৰী বেটেল টু প্লেচ ইন ফ'ৰটিন নাইণ্টি ইয়াত আপোনালোকৰ দুটা ষ্টেটমেণ্টটো কাৰেক্ট হয় ছ' কাৰেক্ট এনচাৰটো হৈছে অপশ্যন চি ব'ট ওৱান এণ্ড টু ফাৰ্ষ্ট আহোম কছাৰী বেটেল আপোনাৰ ছুহেনফাৰ দিনত হৈছিলে ষ্টাৰ্ট হৈছিলে আৰু এই আহোম কছাৰী বেটেল ফৰটিন হাণ্ড্ৰেড নাইণ্টিত ষ্টাৰ্ট হৈছিলে কুৱেশ্যন নম্বৰ ফিফটিন হু ৱাজ ৰেফাৰ্ড টু এছ দিহিঙীয়া ৰজা কোন আহোম ৰজাক দিহিঙীয়া ৰজা বুলিও কোৱা হয় ছ' আপোনালোকৰ কাৰেক্ট এন্সাৰটো হৈছে অপশ্যন বি চুহুংমুং চুহুংমুঙক দিহিঙীয়া ৰজা বুলিও কোৱা হয় কুৱেশ্যন নম্বৰ ছিক্সটিন কিং চুহুংমুং ৱাজ অল্ছ' কল্ড এজ দিহিঙীয়া ৰজা বিকজ ষ্টেটমেণ্ট ওৱান হি শ্বিফ্টেড আহোম কেপিটেল টু বকোটা নিয়াৰ দ্য বেংক অফ ডিহিং ৰিভাৰ ষ্টেটমেণ্ট টু হি ৱাজ বৰ্ণ নিয়ৰ দিহিং ৰিভাৰ চ' ইয়াতে কোনটো এন্সাৰটো কাৰেক্ট হ'ব এইটো ইয়াতে সুধিছে চ' অপশ্যনবোৰৰ মাজত আপোনালোকৰ শুদ্ধ এন্সাৰটো হৈছে অপশ্যন এ ৱান অ'নী দিহিং নদীৰ পাৰত চুহুংমুঙে নিজৰ ৰাজধানী বা কেপিটেল স্থাপিত কৰাৰ কাৰণে তেওঁক দিহিঙীয়া ৰজা বুলিও কোৱা হয় কুৱেশ্যন নম্বৰ ছেভেনটিন হুইচ অফ দ্য ফলিং আহোম কিং ৱাজ দ্য ফাৰ্ষ্ট টু এডপ্ট দ্য নন আহোম টাইটেল স্বৰ্গ নাৰায়ণ আহোম ৰজাৰ ভিতৰত কোন ফাৰ্ষ্ট নন আহোম টাইটেলটো লৈছিলে স্বৰ্গনাৰায়ণ টাইটেলটো লৈছিলে চ' অপশ্যনবোৰৰ মাজত আপোনালোকৰ শুদ্ধেঞ্চাৰটো হৈছে অপশ্যন বি চুহুংমুং চুহুংমুং ফাৰ্ষ্ট আহোম ৰজা আছিলে যোনে নন আহোম টাইটেলটো লৈছিলে কুৱেশ্যন নাম্বাৰ এইটিন উইচ আহোম স্বৰ্গদেউ ক্ৰিয়েটেড দ্য প'ষ্ট অফ বৰপাত্ৰ গোহাঁই চ' অপশ্যনবোৰৰ মাজত আপোনালোকৰ শুদ্ধ এন্সাৰটো হৈছে অপচন চি চুহুং মুঙে বৰপাত্ৰ গোহাঁই সেইটো পষ্টটো তেওঁ ক্ৰিয়েট কৰিছিলে কুৱেশ্যন নম্বৰ নাইনটিন হু ৱাজ দ্য ফাৰ্ষ্ট বৰপাত্ৰ গোহাঁই ফাৰ্ষ্ট বৰপাত্ৰ গোহাঁই কাংচেং আছিলে ছ' ইয়াৰে কাৰেক্ট এন্সাৰটো হৈছে অপচন এ কাংচেং কুৱেশ্যন নম্বৰ টুৱেণ্টি এইটো ষ্টেটমেণ্ট বেজ কুৱেশ্যন হয় ছ' ষ্টেটমেণ্ট ওৱান ফাদাৰ অফ কাংচেন বৰপাত্ৰ গোহাঁই ৱাজ স্বৰ্গদেউ ছুপিম্ফা ষ্টেটমেণ্ট টু দ্য ৰিজন এডমিনিষ্ট্ৰাই বৰপাত্ৰ গোহাঁই ৱাজ ফ্ৰম দাফলা হিলছ টু ব্ৰহ্মপুত্ৰ ৰিভাৰ চ' ইয়াৰে কাৰেক্ট এনচাৰটো হৈছে ব'ট ওৱান এণ্ড টু ছ' কাংচেং বৰপাত্ৰ গোহাঁই যোন ফাৰ্ষ্ট বৰপাত্ৰ গোহাঁই চুহুংমুঙে ক্ৰিয়েট কৰিছিলে তেওঁৰ পিতৃৰ নাম আছিলে ছুপিম্ফা আৰু বৰপাত্ৰ গোহাঁইসকলে ডাফলা হিলছৰ পৰা ব্ৰহ্মপুত্ৰ ৰিভাৰলৈকে তেওঁলোকে এডমিনিষ্টাৰ কৰিছিলে ডাফলা হিলছ আপোনাৰ অৰুণাচল বৰ্ডাৰত আছে আৰু ব্ৰহ্মপুত্ৰ ৰিভাৰলৈকে তেওঁলোকে এডমিনিষ্টাৰ কৰিছিলে কুৱেশ্যন নম্বৰ টুৱেণ্টি ওৱান দ্য চুতীয়া কিংডম ৱাজ এনেক্সড বাই আহোমছ ডিউৰিং দ্য ৰেইন অফ চুতীয়া কিংডমক এনেক্স কৰিছিলে আৰু সেই এনেক্স কৰা ৰজাজন আছিলে অপশ্যন চি চুহুংমুং ইয়াৰ কাৰেক্ট এন্সাৰটো হৈছে চুহুংমুং হু ৱাজ দ্য লাষ্ট চুতীয়া কিং ডিউৰিং দ্য টাইম অফ এনেক্সেচন বাই দিহিঙীয়া ৰজা চুহুংমুং এটা কুৱেশ্যন এইটো সুধিছে যে চুতীয়াসকলক যেতিয়া এনেক্স কৰিছিলে চ' তেতিয়া লাষ্ট চুতীয়া ৰজা কোনে আছিলে ছ' আপোনালোকৰ কাৰেক্ট এন্সাৰটো হৈছে অপচন চি নীতিপাল নীতিপাল আছিলে লাষ্ট চুতীয়া কিং কুৱেশ্যন নম্বৰ টুৱেণ্টি থ্ৰী ৱাই ৱাজ দ্য প'ষ্ট অফ শদিয়া খোৱা গোহাঁই ক্ৰিয়েটেড চ' অপশ্যনবোৰৰ মাজত আপোনালোকৰ কাৰেক্ট এনচাৰটো হৈছে অপশ্যন এ টু লুক আফটাৰ দ্য এডমিনিষ্ট্ৰেশ্যন অফ শদিয়া আফটাৰ দ্য এনেক্সেচন অফ চুটিয়াছ চ' শদিয়া খোৱা গোহাঁইটো আপোনালোকৰ এই পষ্টটো চহুমুঙি ক্ৰিয়েট কৰিছিলে যাতে যে নতুন এনেক্স কৰা কিংডম আছিলে বা ৰিজন আছিলে সেইটো শদিয়া আছিলে চ' তাৰ কাৰণে শদিয়া খোৱা গোহাঁই ইয়াৰ পৰা নামটো ওলাই আহিছে কুৱেশ্যন নম্বৰ টুৱেণ্টি ফ'ৰ হু ৱাজ দ্য ফাৰ্ষ্ট শদিয়াখোৱা গোহাঁই শদিয়াখোৱা গোহাঁই ফাৰ্ষ্ট প'ষ্টটো আপোনালোকৰ অপচন এ ফ্ৰাছেং মুঙে এই পষ্টটো লৈছিলে চ' প্ৰথম শদিয়াখোৱা গোহাঁই পোষ্টত ফ্ৰাচেংমুং আহিছিলে কুৱেশ্যন নম্বৰ টুৱেণ্টি ফাইভ ৱেন ডিড দ্য ফাৰ্ষ্ট মুছলিম ইনভেজন অফ আহোম কিংডম অকাৰ চ' অপশ্যন ভিতৰত আপোনালোকৰ শুদ্ধ এনচাৰটো হৈছে অপচন ডি ফিফটিন টুৱেণ্টি চেভেন পোন্ধৰশ সাতাইছ চনত আহোমত ফাৰ্ষ্ট মুছলিম এটেক হয় কুৱেশ্যন নম্বৰ টুৱেণ্টি ছিক্স হু ডিফিটেড কছাৰিজ ইন ফিফটিন হাণ্ড্ৰেড এণ্ড থাৰ্টি ওৱান এডি চ' আপোনালোকৰ কাৰেক্ট এনচাৰটো হৈছে অপচন চি চুহুংমুং চুহুংমুঙে কছাৰীক ডিফিট কৰিছিলে ফিফটিন হাণ্ড্ৰেড এণ্ড থাৰ্টি ওৱান এডিত কুৱেশ্যন নম্বৰ টুৱেণ্টি চেভেন হু ৱাজ তুৰবক খান চ' অপশ্যন দিয়া আছে চ' অপশ্যনবোৰৰ মাজত আপোনালোকৰ কাৰেক্ট এন্সাৰটো হৈছে অপশ্য়ন বি গড় কামাণ্ডাৰ হু এটেক দ্য আহোমছ তুৰব খান এজন গড় কামাণ্ডাৰ আছিলে চ' যোনে আহোমছক এটেক কৰিছিলে কুৱেশ্যন নম্বৰ টুৱেণ্টি এইট হু ৱাজ মুলা গাভৰু মুলা গাভৰু কোন হয় ছ' অপচনবোৰৰ মাজত আপোনালোকৰ কাৰেক্ট এন্সাৰটো হৈছে অপশ্যন চি ৱাইফ অফ ফ্ৰাচেংমুং ফ্ৰাছেংমুং কোন আছিলে ফ্ৰাছেংমুং আছিলে ফাৰ্ষ্ট শদিয়া খোৱা গোহাঁই চ' তেওঁৰ পত্নী আছিলে মুলা গাভৰু মুলা গাভৰুৰ ডাইট ফাইটিং এগেনষ্ট অপচনবোৰৰ মাজত আপোনালোকৰ কাৰেক্ট এনচাৰটো হৈছে অপশ্যন বি তুৰ খান তুৰব খানৰ এগেনষ্টত যেতিয়া যুদ্ধ হৈছিলে আহোমসকলৰ চ' তেতিয়া মুলা গাভৰু অতি শক্তিশালীৰে তুৰবক খানৰ এগেনষ্টত তেওঁ যুদ্ধ কৰিছিলে আৰু সেই যুদ্ধতে মুলা গাভৰুৰ মৃত্যু হৈ যায় তেওঁৰ ডেথ হৈ যায় বোলক আজি আমাৰ লাষ্ট কুৱেশ্যনটো আমি চাওঁ কুৱেশ্যন নম্বৰ থাৰ্টি দ্য আহোমছ ইউজড গান পাউদাৰ ফৰ দ্য ফাৰ্ষ্ট টাইম ইন দ্য বেটেল এগেইনষ্ট চ' আহোমসকলে ফাৰ্ষ্ট টাইম গান পাউদাৰ ইউজ কৰিছিলে চ' সেইটো এগেইনষ্ট অপশ্যন বি তুৰব খানৰ এগেইনষ্টত আছিলে চ' আগতে আমি আহোমসকলক কেতিয়াও গান পাউদাৰ ইউজ কৰা দেখা পোৱা নাছিলোঁ তুৰবক খানৰ এগেইনষ্টত ফাৰ্ষ্ট আহোমসকলে গান পাউদাৰ ইউজ কৰিছিলে আৰু এই গান পাউদাৰৰ ইউজ আহোমসকলে চুতীয়াসকলৰ পৰা তেওঁলোকে ফাৰ্ষ্ট তেওঁলোকে আইডিয়াটো পাইছিলে